Hey guys, welcome to the next one. I'm going to show you how to do this. If you have to go to the house, you can go to the house. This is the first time I'm going to show you how to do this. I'm going to show you how to do this. I'm going to show you how to do this. Subscribe to the channel. Follow the Facebook page. এটা ৰাতিপা 5টা বাজিলে এটা উঠো উঠি আহিলো গছৰ ওপৰত খাবলৈ আনিছো পপকর্ন তাৰছত এটো হৈছে মটৰ এপিটি বিস্কুট এটা পানী বটল আৰু এইকেইটা বস্তু খাই কৰি মেলি 37 ঘণ্টা গছৰ ওপৰত পাক হ'ব লাগিব আৰু এফালে আছে এডাল ষ্টেন এফালে আছে সেলফি ষ্টিক এৰ বক্স আঠা কাগজ মোবাইল মুনা ৰছী হেও আৰু কোনে এফালে এজনী টেকেলি খুন্দু চাই লক ক'ত আছে কামুলে শেষ হে মানে কো কি বস্তুবোৰ আহি থাকে গছৰ ওপৰত একো ঠিকানা নাই আমলৈ আহিব মেজালি আহিব টেকেলি খুন্দু আহিব দিলে চেচে আৰু এইবোৰ মাৰি দিব লাগিব এইবোৰ যদি মই এই চেলফি ষ্টিকডাল এইফালেদি এনেকৈ উলিয়াই দিওঁ মোবাইলটোৰ লগত কিমান মজা লাগিব চাব এতিয়া আপোনালোকে চাই লওক ভিউটো কেনেকুৱা লাগে এই চেলেঞ্জটো বহুত হেভি হ'বলৈ গৈ আছে কাৰণ এইকেইটা বস্তু খাই গছৰ ওপৰত 37 ঘণ্টা কটোৱাটো সম্ভৱ নহয় নহ'লেও সেইটো সম্ভৱ কৰিব লাগিব আৰু সেইটোকে কয় চেলেঞ্জ চাওঁ পাওঁনে নোৱাৰোঁ আৰু যদি এই চেলেঞ্জটো কমপ্লিট কৰি দিওঁ নহয় নিজকে নিজে এটা গিফ্ট দিম যদি নোৱাৰোঁ নাই আৰু চাই থাকোঁ ভিডিঅ'টো আৰু যদি নতুনকৈ কোনোবাই চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক কমেণ্ট চব কওক এইফালে চাওক তেতেলি পুৰা ওলাই আছে অকল এইকেইটা বস্তু বুলিয়ে নহয় মানে মন গ'লে তেতেলিও খাব পাৰিম আৰু এচিয়া দুচিয়া গছজোপা ওপৰত থকা বহুত টাইম হৈ গ'ল এতিয়া মানে পুৰা ভোক লাগি গৈছে আৰু কিবা এটা খাই লওঁ কিবা এটা খাই লওঁ মানে তিনিটা বস্তু আছেহে সেয়া তিনিটাৰ ভিতৰতে এটা খাই দিব লাগিব এতিয়া মটৰ পেটিকে খাই লওঁ মটৰটো মানে খাই কিবা এটা ভাল লাগে যদি মানে ইয়াত শুবলৈ মন যায় তেতিয়া এখন পেলাই ল'ব লাগিব কাৰণ টেকেলি খুন্দু আহি যাব পাৰে আহিলে এনেও আহিব বাৰু হ'লেও এনেকুৱা ডাঙৰ ফুটা থাকিলে বেয়া তাৰপিছত এইখন এনেকৈ খুলি দিব লাগিব মাৰি দিব লাগিব এতিয়া টেনচন নাই এতিয়া আৰামছে ইয়াত মানে শুব পাৰি গছ পুৰা হিলি যায় ডেকৰেশ্যন কেনেকুৱা কৈছোঁ আৰু দেখিছে নহয় ডিজাইনবোৰ কেনেকুৱা লাগিছে এই ডিজাইনবোৰ তাত ধুনীয়া কাৰণে শুব পাৰে একো টেনচন ভৰিও আৰামছে মেলিব পাৰে যদি মানে টাইম পাছ কৰিবলৈ মোবাইলবোৰ নাথাকিলেহেঁতেনে কেনেকুৱা লাগিলেহেঁতেনে মোবাইলতে মানুহৰ বহুত টাইম পাছ হৈ যায় মোবাইলটো থাকিলে মানে একো নালাগে আৰু মোবাইলটো চাই থাকিলেই হৈ যায় অকল খাবলৈ পালেই হৈ যায় কিবা এটা কিছুমানেতো খাবলৈও পাহৰি থাকে মোবাইল টিপি টিপি এই ঘৰটোৰ ভিতৰত একদমেই বতাহ নাপায় অলপ অলপ পায় কিন্তু এনেকৈ উলিয়াই দিলে ৱাও এনেকৈ থাকিব লাগিব এনেকৈও থাকিব পাৰে অকলে থাকিলে বহুত মানে আমনিয়ে ঠানি লাগি যায় কি কৰিম কি নকৰিমকৈ
কিন্তু লগত এটা থাকিলে টাইম পাছ কৰিবলৈ আৰু ক'বই নালাগে, এনেই টাইম হৈ গৈ থাকে, লুডু খেলক কিবা কওক বহুত কিবা কিবি কৈ থাকিব পাৰি, কিন্তু অকলে থাকিলে নেযায় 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 নেযায়। যদি ঘৰটোৰ ভিতৰত থাকি থাকি আমনি নালাগে নহয় তেতিয়া এনেকৈ বাহিৰলৈ গুচি আহিব পাৰে। মই মাতিলেহে নামিব নোৱাৰোঁ, কিন্তু গছৰ ওপৰতটো ঠেপ পাৰিম, যেন তেনি যাব পাৰিমতো। বহিবলৈও ভাল জেগা নাই ভিতৰ বাহিৰে। এইজোপা গছৰ পৰা সিজোপা গছলৈ মানুহ মানে অহা যোৱা কৰিব পাৰিব, এনেকৈ ডাংডাল লগাই দিলে কিবা বাঁহ এডোখৰ বান্ধি দিলে মানে মজা হ'ব তেতিয়া। আৰু বতাহটো বহুত মজা দিছে, এনেকুৱা বতাহ দিলে আৰু বৰষুণ অহাৰ সম্ভাৱনা বহুত থাকে। বৰষুণ দিলে এইবোৰতে পৰিব আৰু, এইবোৰত পৰি পেলাই নি তললৈ বাগৰি বাগৰি যাব। ইমান পটককৈ দাঁত কাগজ এডোখৰ একো নহয়, কিন্তু বাতৰি কাকত ফাটি শেষ হৈ যাব। এতিয়া এনেকৈ ইউটিউবত ভিডিঅ' চাই চাই টাইম পাছ কৰি আছোঁ আৰু এইফালে মানে অলপ এনেকৈ খুলি লৈছোঁ যাতে বতাহটো আহি থাকে, বতাহটো মেইন। গোলাপ বিচাৰি আনি লাল লাল বহুত কেইঘণ্টা হৈ গ'ল ইয়াত থকা, মানে কি কওঁ কি নক'ব লাগিছে এতিয়া। ক্যা কারেগা গরিব আদমি, যিহেতু কাগজৰ ঘৰ বেছিকে মানে হেঁচাও দিব নাই, এনেকে হেঁচা দিলে ফাটিয়ে যায় অকমান অকমান আরামসে। মই কি বালে এইফালে এইবোৰ মেজালি চাওক, মেজালি বহুত মেজালি আছে। কিবাকৈ মানে ৰাতি হৈছে আৰু গছৰ ওপৰত থকা মই মানে প্ৰায় 12 ঘণ্টা ওপৰত হৈ গ'ল, কাইলৈলৈকে থাকিব লাগিব পিছবেলা 6টালৈকে, তেতিয়াহে 37 ঘণ্টা সম্পূৰ্ণ হ'ব। মইতো ৰাতি থাকিমেই ভাই, এইবোৰ কথা নাই, কাৰণ ইবাৰ গুচি গৈছিলোগৈ কাৰণ ঘৰ ওচৰ নাই হ'লে, এইবাৰ ইমান ধুনীয়াকৈ ঘৰ বনাই লৈছোঁ এইবোৰ এনেকৈ মাৰি দিব পাৰোঁ আৰামছে, এইবোৰ মন গ'লে এনেকৈ ইয়াত পেলাই দিব পাৰোঁ, একো টেনশ্যন নাইকিয়াকৈ হৈ থাকিব পাৰিম। শুবনো ক'ত পাৰিব গছৰ ওপৰত ৰাতি আৰু বোলে মৰিলেহে হ'ব, হাঁহ পাই থাকিব লাগিব, এনেই মানে বাগৰটো দিব পাৰিব, খালি হাঁহ পাই থাকিব লাগিব। এতিয়া বহুত ভোক লাগি গৈছে যিহেতু একো খোৱা নাই, বিস্কুটটো খাই লওঁ, এইফালে এতিয়া বিস্কুটটো খাই লওঁ। আৰু আছে মাহঁতৰ অকল পপকৰ্ণ এপেটি, আৰু সেই পপকৰ্ণ পেটি খাই থাকিব লাগিব, এতিয়া বিস্কুট খাই বহুত ভোক লাগে। বিস্কুটটো খালে মানে ডিঙিত লাগি ধৰিব কাৰণে পাৰে, পানীটো খাবই লাগিব, পানীটো মেইন, পানী নহ'লে নহ'ব, পানীয়ে প্ৰাণ নহ'বা জীৱন প্ৰাণ। ৰাতি হ'লে মানে বাহিৰৰ পৰা চাই ঘৰটো কেনেকুৱা লাগে চাওক, আৰু মোবাইল পৰিলে চেছ আৰু ডাইৰেক্ট পানীত টুপুং কৰিব, মোবাইল চফা হ'ব, ক'ত পৰিব বিচাৰিও নাপাবগৈ, চব ফালৰ পৰা এবাৰ বিহুটো চাই লওক দেখিছে। আৰু বহুত বেছি মানে গৰম উঠিছে, এনেকুৱা সময়ত গৰম উঠেই, বৰষুণ দিব পাৰি, বৰষুণৰ কথা বেছিকৈ ভাবি থাকিলে বৰষুণ চৰষুণ নিদিয়েহে। আৰু যদি এই চাইডৰ পৰা চাওক কেনেকুৱা লাগে চাব, চাওক ভাল পায় এনেকুৱা লাগে, আৰু এনেকৈ যদি দাঙিটো নহয় এনেকুৱা চবফালে এন্ধাৰ এন্ধাৰ কি কি মাত ওলাই আছে দেখিছে, কি কে আছে গোটেইখন কি এনে তলৰ পৰা এনেকুৱা আৰু বেছি কথা বতৰা পাতি নাথাকোঁ আৰু, এতিয়া শুই থাকোঁ, মাজে মাজে দেখুৱাই থাকিম বাৰু কি কি মাতবোৰ আহি আছে চাওক না। যিহেতু মোৰ ভাগৰ মানে থাকি থাকি অভ্যাস হৈ গ'ল চেলেঞ্জবোৰ কৰি কৰি, ৰাতি ইমান ভয় নালাগে, একো টেনশ্যন নাই, মই আজিকালি এনেই থাকি দিব পাৰোঁ, মানে এইটো ভয়টো নলগা হৈ থাকিলে চেলেঞ্জবোৰ কৰি কৰি, বা ভয়টো পটককৈ নেভাবে, মানে আহি থাকে ভয়টো আগতে কিবা হ'ব নেকি কিবা হ'ব নেকি, আজিকালি সেইবোৰ টেনশ্যন নাই, যি হয় হ'ব, দেখা যায় মানুহ মৰিলে এনেও মৰিব এদিন হ'লে এদিন, ক'ত ককাই আছে চবফালে এন্ধাৰ এন্ধাৰ মানুহৰ মাত তা নাই। এইবোৰ আপোনালোকে কেতিয়াও মানে ঘৰত ট্ৰাই নকৰিব, ক'ৰবাত বোলে গছ এজোপা বনাই আপোনাৰ নি ঘৰ এটা
অকলে অকলে ৰাতি থাকোগে বা এনেকে থাকোগে, এইবোৰ মানে কবলৈ ভাল, থাকিবলৈ বনাবলৈ কৰিবলৈ মানে বহুত হাৰ্ড ৱৰ্ক হয়, ইমান সহজ নহয় মানে গছৰ ওপৰত থকাটো, পৰিলে পানীত বহুত ৰিস্ক থাকে। সেইকাৰণে ভিডিঅ'টো চাওক আৰু এনজয় কৰক, মানে এইবোৰ কৰিবলৈ কেতিয়াও হেৰি নহ'ব। আৰু ছাবস্ক্ৰাইবটো কৰি দিয়ক, লাইক। আমাৰ ভিডিঅ' বনাওঁ না, এইফালে এনেকৈ হ'ব পাৰিম, টেনশ্যন নাই, শুবলৈ বিন্দা আছা, এনেকৈ থাকিলে হয়, এনেকৈ শুই থাকে আৰু, খালি একেবাৰে শুব নোৱাৰি। এইফালে বাৰু নপৰোঁগৈ যিহেতু এইবোৰ বহুত কাঠ দি থৈ দিয়া আছে ছেফটিৰ কাৰণে, আগতেতো এইবোৰ নাই হ'লে। সেইকাৰণে ৰাতি ইয়াত মই আগৰ ভিডিঅ'টোত যোনটো এবাৰ বনাইছিলোঁ 24 ঘণ্টা চেলেঞ্জ, ইয়াত থাকিব নোৱাৰিলোঁ। এতিয়া যিহেতু চব আছে, একো টেনশ্যন নাই, আৰামছে থাকিব পাৰে। যিমান যি হ'লেও, যিমান হেৰি কৰিলেও আঁঠুৱা নতৰিলে মহ আহিবই। আৰু ইয়াত মই ৰিস্ক নলওঁ মানে কিবা ধূপ জ্বলাই বা হেৰি জ্বলাই, কাৰণ যিহেতু কাগজ জ্বলি যাবলৈ হ'লে চেচে চাই বোলে। এতিয়া এইবোৰ মাৰি দিওঁ, ধুনীয়াকৈ মাৰি দিব লাগে, কাৰণ এইবোৰ নামাৰিলেও দিগদাৰ। অঁ চাই লওক, এতিয়া অলপ অলপ ফুটা থাকিবই আৰু। এইফালে এখন এনেকৈ মাৰি দিওঁ, এতিয়া টেনশ্যন নাই। মেজালিয়ে দিলেও ৰাতিপুৱাহে দেখিম আৰু বোলে, এইটো ওখ হৈ আছে, ক'ত নুব পাৰিব। হ'লো একমাত্ৰ মোৰ ইয়াত টাইম পাছ কৰা বস্তুটো আছে মোবাইল আৰু, মোবাইলৰ বাহিৰে টাইম পাছ কৰা একো বস্তুৱে নাই। মোবাইলটোৱে গেম খেলি বা কিবা কৰি টাইম পাছ কৰিব লাগিব। আৰু ইয়াৰ ওপৰত আছোঁ যদিও এনেকুৱা লাগি আছে নহয় মই গছৰ ওপৰত নাই, এইবোৰ দেখি যদি এইবোৰ আঁতৰাই দিওঁ, ডালকেইটা দেখিলে মনত পৰে আৰু, হয় দেই গছৰ ওপৰত অলপ ছেফটিকে থাকিব লাগিব। তো এই ঘৰটোৰ পৰাতো বাহিৰলৈ কেতিয়াও নাযাওঁ, কাৰণ এনেকুৱা ডালত উঠি হেৰিয়ত উঠি কৰি মেলি ভিডিঅ' বনাবলৈ ঘৰটোৰ পৰা কেতিয়াও নাযাওঁ। এইবোৰ দেখুৱাবলৈ গৈ যদি মই নিজেই লুটি খাই পাওঁ তেতিয়া তাহানি ইয়াতে থকাই ভাল, ৰাতিপুৱাহে একদম আৰু ইচাদে ইচাদে যাম। তো মানে জেগাটো ইমান সৰু নহয় ন, আহল বহল জেগা, মন গ'লে এইডোখৰত বহিব পাৰে, বহুত ডাঙৰকৈ বনোৱা আছে, ইয়াত আৰামছে হ'ব পাৰে, বহিব পাৰে। ইয়াত থাকিলে মোবাইল চাই চাইও আমনি লাগি যায়, কিমান মোবাইল চাব, মোবাইল কিমান চাব, মানে এনেকুৱা কথা অকল পায়ে থাকে নহয়, ডাটা পেক চাটা পেক চব শেষ, চব শেষ কৰি মেলি এতিয়া এনেকুৱা অৱস্থা হৈ আছে। চিনেমা তোমাৰ ডাউনলোড কৰা আছে সেইবোৰকে চাবলৈ। এই হাতখন চাওক না, দেখিলেই ভয় লাগি যায়, মানে ONGC মাতটো বাহিৰে আন একো মাত নাই। ONGC বা মানুহ এটা এটাই মাতি থাকে আৰু এইফালে তৰতৰাই থাকে, এইবোৰ বেঙেনে কিয়েনে এইবোৰ কৰি আছে চাওক, এইবোৰ মাতে আৰু ইয়াত একো মাত নাপায়। সেই হাতখন দেখি মানে ঘপককৈ ভয় লাগি গৈছিলে, আৰে কিচকা হাত হেৰিয়ে। এবাৰ উঠা বহা কৰি দিলে গছ পূৰা হিলি যায়, এইফালে চাওক, এনেকৈ কৰিলেতো আৰু হিলি যায়, এইফালে চাওক, ভূমিকম্প অহা লিখা লাগি যায় মানে। ঘৰৰ ভিতৰত থাকিলে এনেকৈ লাগে ভূমিকম্প বুলিয়ে ক'ব আৰু, কিন্তু ইয়াত দেখিহে। আৰু গাইছ, ইয়াত থকা মানে প্ৰায় 24 ঘণ্টাতকৈ বেছি হ'ল, কি ক'ম আৰু, পূৰা টোপনিটো হাই ফাইকৈ আহিছে আৰু। এতিয়া ইয়াত শুবও নোৱাৰোঁ আৰু চেলেঞ্জটো সম্পূৰ্ণ হ'বলৈ বেছি কেইঘণ্টা নাই, 24 ঘণ্টাতকৈতো ওপৰতে হ'ল, যিহেতু এইটো 37 ঘণ্টা চেলেঞ্জ, সেইকাৰণে আৰু কেইঘণ্টামান ইয়াত থাকিব লাগিব, তেতিয়াহে আমাৰ 37 ঘণ্টাটো সম্পূৰ্ণ হ'ব। আৰু বতৰটো বহুত ধুনীয়া কৰিছে, ৰ'দো মানে ওলোৱা নাই, বৰষুণো দিয়া নাই, সেইটো মিডিয়াম চাইজত আছে, কি হয় দেখা যায় আৰু। মোৰ হাতত খাবলৈ আৰু বেছি বস্তু নাই, এইফালে আছে পপকৰ্ণ পেটিয়া, এইফালে আছে বিস্কুটৰ এইকণ, তাৰ বাহিৰে একো নাই, এই দুটা খাই থাকিব লাগিব কেইঘণ্টামান। আৰু এইফালে আছে এইটো পানীও শেষ, ইমানকণহে আছে। মুঠতে আজি চেলেঞ্জটো সম্পূৰ্ণ কৰিহেম, ইমান টোপনি ধৰিলেও হেৰি হ'লেও সম্পূৰ্ণ কৰিহেম। আৰু ইয়াত যিমান হোম বুলি ভাবিলেও হ'ব নোৱাৰে, ৰাতি আৰু ক'ত হ'ব পাৰিব, সেইটো হোৱাটো কোনো পধ্যে সম্ভৱ নহয়, ভয় লাগি থাকে, কিবা লাগি থাকে, ভয় মানে কি এইবোৰ আৰু মেজালে দিব হেৰিয়ে দিব সেনেকুৱা কথা ন, সাপ চাপ এটা পপকৰ্ণ পেটি খাই লওঁ যিহেতু মানে অলপ অলপ ভোক ভোক লাগিছে। ধুনীয়াকৈ একাপ গাখীৰ চাহ পাব লাগিছিলে এতিয়া, তেতিয়া মানে মনটো পূৰা ফ্ৰেছ ফ্ৰেছ লাগি থাকিলে, এতিয়া নাই, ইয়াত এইবোৰে হ'ব আৰু, ইয়াৰ পৰা নামিলেহে চব খোৱা হ'ব।
পপকর্ন মানে বহুত থাকে বা ফুলকা থাকে বাকি মিঠাইবোৰ ইমান নাথাকে টেমি কিনলো ইমান কণ মানুহ থাকে কিন্তু পপকর্নত ফুল এতিয়া অলপ বাহিৰলৈ ওলাই যাওঁ ঘৰটোৰ পৰা টোপনি উখা মুখাহত মানে কিবা কিবা লাগিছে অলপ এনেকে ওলাবা টোপনি সম্পূৰ্ণ নহ'লে কেতিয়াও মানে মন কাণবোৰ ভাল লাগে ভাল লাগি নাথাকে আৰু ইমান জোচটো নাথাকে টোপনি পু হ'লে টেনচন নাই টোপনি পুৱন ইয়াত আছোঁ বুলিয়ে কথা নাই মানে কথাটো এনেকুৱা বেলেগৰ ঘৰত থাকিলেও মোৰ টোপনি নুঠে আকৌ অকল নিজৰ ঘৰ নিজৰ চাঙত থ'ব লাগিব তেতিয়াহে মোৰ টোপনি সম্পূৰ্ণ হ'ব নহ'বা কেতিয়াও সম্পূৰ্ণ নহয় আধা ঘণ্টা লিখা হ'লে ৰ'দটো এবাৰ ওলাই আছে এবাৰ গৈছে সেনেকুৱা হৈছে বাহিৰতনো কি কৰিম ভিতৰলৈকে যাওঁগৈ ভৰিকেইটাকে পোনাবলৈ বাহিৰলৈ যাওঁ আৰু নহ'বা ইয়াত মানে ইমান পোনাব নোৱাৰি ওপৰলৈ উঠিব নোৱাৰে যে ইয়াত লাগি যায় কিন্তু বাহিৰলৈ গ'লে অলপ থিয় হ'ব পাৰেতো এক্সাৰচাইজৰ লিখা হৈ যায় আকৌ ৰ'দটো ওলালে দেখিছে নাই ৰ'দ ওলাইছে যদিও ভিতৰত ৰ'দ অকণমান পোৱা নাই যদি মই এইখন মাৰি দিওঁ নহয় একেবাৰে ৰ'দেই নপৰে এইডোখৰতো নপৰে এইফালেতো ৰ'দে পোৱা নাই মই নাকলে যা তেতিয়ালি পাওঁ বুলি ক'লে দাং নালাগে এই ডাং হ'লেই হৈ যায় এইডালে এনেকৈ এনেকৈ মাৰি দিলে তেতেলি হৈ পৰিব সেই মাত্ৰ তেতেলি তলত পৰিবগৈ আৰু মানুহ এটা থাকিব লাগিব এডালো বহুত দীঘল হৈ যায় এইডালৰ কথা পাহৰিয়ে থাকিছিলোঁ এনেকুৱা ভিডিঅ'ত সদায় এনেকুৱা ষ্টিকডাল লাগে তেতিয়া মানে ভিউটো ভালধৰণে দেখি পায় নহ'বা অকল চেহেৰাটোকে দেখি থাকিব ইয়াত গান শুনি যোনটো ফূৰ্তি এটা লাগে সেই ফূৰ্তিটো মই ভিডিঅ'টো দিব নোৱাৰোঁ কাৰণ কপিৰাইটৰ কথা আছে মানে কি ক'ম আৰু অকণমান কিবা এটা পালেই হয় কপিৰাইটটো ইউটিউবে দি দিওঁকৈ থাকে দিয়ে দিয়ে কপিৰাইট দি দিয়া মাত্ৰ চেচেই হৈ যায় আৰু ভিডিঅ' এই 34 ঘণ্টীয়া চেলেঞ্জটো গছৰ ওপৰত থকা সম্পূৰ্ণ হ'বলৈ বেছি টাইম নাই আৰু বতাহ যোনটো মাৰিছে ৱাও নামি যাবলৈ মন যোৱা নাই মানে কিন্তু নামি যাব লাগিব বহুত ভোক লাগিছে অকল এইবোৰ খাই পেলাই মানুহ থাকিব নোৱাৰে ভাতো খাব লাগিব হাঁহবোৰ ইমান চৰি আছে হাঁহকে এটা মাৰি খাই দিওঁগৈ নেকি কিবা এটা কথা ক'লে বহুত চিঞৰে এয়া চাওক মই আকৌ মনে মনে থাকিলে সেইটো মনে মনে থাকে এনেকুৱা ষ্টাইল হাঁহে দাদা অ'কে ৰে'লত চুবই নাই এইটো কাগজৰ ঘৰ হ'ব পাৰে হ'লেও মানে বহুত দেৰি টিকি আছে ক'বলৈ গ'লে একোৱেই হোৱা নাই ইমান মই আজি কৰি ইমান হেৰি কৰি দিছোঁ যদিও ইমান সহজে ফটা নাই বৰষুণ দিবলৈ হ'লে কিন্তু অকণমান ৰিক্সতা আছে সৰু সুৰা বৰষুণত একো নহয় বহুত ডবলকৈ বৰষুণ দিব লাগিব তেতিয়াহে ফাটিব কাগজ হয় গছে যদি কথা কয় কেনে মজা হ'ব কেনে মজা হ'ব যে ভাই কেনে মজা হ'ব আৰু ফাইনেলি গাইজ অৱশেষত 34 ঘণ্টীয়া চেলেঞ্জটো সম্পূৰ্ণ হৈ গ'ল গছৰ ওপৰত কেনেকৈ সম্পূৰ্ণ হ'ল মই নিজেই মানে পাত্তা নাপাওঁ এইবোৰ কৈ থাকোঁতে সময়বোৰ গ'লগৈ প্ৰথমতেতো নিজকে চেলুট কাৰণ 34 ঘণ্টা গছৰ ওপৰত থকাটো ইমান সহজ কথা নহয় বিশেষকৈ ৰাতিটো এতিয়া মোৰ তলত নামি যাব মনেই নাই দুটা কাৰণতে নামি যাম এটা হৈছে বহুত টোপনি ধৰিছে আৰু ছেকেণ্ডটো হৈছে বহুত ভোক লাগিছে সেই দুটা সম্পূৰ্ণ হ'বলৈ চেলেঞ্জটো সম্পূৰ্ণ কৰিলোঁ বুলিয়ে গছৰ ওপৰত এই ঘৰটো ভাঙি পেলাম যে তেনেকুৱা কথা নহয় ঘৰটো থৈয়ে দিম কিমান দিন থাকে কি কথা বৰষুণ দিলোঁ ৰ'দ দিলোঁ যিয়ে দিয়ক যিয়ে নিদিয়ক ঘৰটো থৈয়ে দিম যেতিয়ালৈকে গছৰ ওপৰত
বেলেগ এটা মানে টপিকত ভিডিঅ' বনাব নাপাওঁ, কিবা এটা বিচাৰি ভাবিব লাগিবতো, বোলে গছৰ ওপৰত এইটো বনাব পাৰিম, তেতিয়াহে ভাঙিম, নহ'বা এইটো কেতিয়াও নাভাঙো। 34 ঘণ্টা গছৰ ওপৰত থকাৰ পিছত ঘৰটোত কি কি প্ৰভাৱ পৰিলে চাওক। বিশেষকৈ এইবোৰ ফাটি গ'ল, যিহেতু ইয়াত অকল এনেকৈ ভৰিটো পৰিয়ে থাকে খাপে খাপে, সেইবোৰ ফাটি গ'ল আৰু, উপায় নাই কি কৰিব। আৰু এইফালে অকণমান ফাঁক মেলিলে, এইটো চাইডে অকণমান ফাটিলে, অলপ অলপ ফাটিবই আৰু, কাগজে মানে ফাটিলে আৰু জেগাই জেগাই। কিন্তু এইবোৰ একো হোৱা নাই, এইবোৰ ধুনীয়াকৈ আছে। আৰু এই মোনাটো পূৰা টাইটছে বান্ধি থৈছোঁ, ওৱাবই নাই ঘপককেনে। চেলেঞ্জ সম্পূৰ্ণ হৈ গ'ল আৰু এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আজিলৈ বাই, লগ পাম অন্য এটা ভিডিঅ'ত। বাই বাই টাটা, পূৰা টোপনি ধৰিছে, বাই বাই।